Beharbari Outpost Sahajog Korise Ratna Kobir Astrologer Kiruyok Ratna Kobir Eti Nam Khati Ratna Usit Dam Aru Colgate Dentist Kaso Jhan Number 1 Brand Ratna Kobir Jodhi Kiruyongor Torfor Pra Agborua Prashno Uttor Hitanor Jua Hoptar Prashnor Khuddho Uttor To Hoise D Etao Khuddho No Hoy Lucky Trojoge Nirbasito Hoise Dujon Koi Bijoy Protijogi Prothom Bijoy Protijogi Popi Bora Dotto Majuli Komolabari Ditiyo Bijoy Protijogi Ranjit Borpujari Morigaon Bijoy Protijogi Joy Laugh Koribo Jodhi Kiruyongor Torfor Pra Ekuta Koi Mukuta Khubesar Khubokamona Thakil Bijoy Protijogi Joy এইবিলাক কি কৰি আছা আচ্ছা গিহৰকে পদুম এফালে মেইন গেটখন এইফালে সেকেন্ডখন গেট এটো তিনতলা বিল্ডিং এইফালে দুটা ভাড়া ঘৰ এটো গাড়ী থোৱা গেৰেজ এইফালে গাড়ীখন আহি সিধাই এইফালে পার্কিং কৰি দিলে কেনেকুৱা ভাল হবনে ভাল হব আচ্ছা তো ডিজাইনটো কেনে পাইছ হেতুক ডিজাইনটো তো ভালে লাগিছে কি কৈ আছা মই কিন্তু একো বুজিয়ে পোৱা নাই তো কত থাকৈ মই যে গুৱাহাটীত মাটি কিনিলো সেইটো কথা তই গম নাপাও নেকি আপুনি মাটি কিনিছে বা নিজৰ বুলি আচ্ছা এই তিন নম্বৰ ফ্লৰটোত মই থাকিম টপ ফ্লৰ দুটা ফ্লৰ মই ভাড়া দি দিলো বাকী এই দুটা ঘৰৰ পইচা মোৰ তাত আহিলে আৰু এই দুটা ফ্লৰৰ পইচা মোৰ তাত আহিলে গতিকে পিছত কিন্তু ইয়াত ঘৰ সাজিবৰ কাৰণে মোৰ তাত জেগা আছে ইয়াতো মই সাজি দিব পাৰিম তই কেনে পাইছো বেয়া পোৱা নাই আপুনি ইমান পইচা ক'ত পালেনো পালো আৰু দে ভৱিষ্যত নিৰ্মাণ কেনে ভাল পাইছ নহয় বেয়া পোৱা নাই তাকে চিন্তা কৰি আছো ৰহ মই প্ৰথম বাউণ্ডৰীটো মাৰি ল'ব পাৰিলে মোৰ টেনচন নাই আপুনি ইমান পইচা ক'ত পালে না ক'ৰবাত ডকাইত কৰিলে বেয়া কথাবিলাক পটককৈ মনলৈ আহে কিবা এটা কৰ্ম কৰি যে পইচা কেইটামান আৰ্ণ কৰিব লাগে সেইটো কথা মনলৈ নাহে মই যেতিয়া তহঁতক ভৱিষ্যত নিৰ্মাণৰ কথা কৈছিলোঁ তেতিয়া কামোৰ বুলি কৈছিলি ন এতিয়া দেখিবি নহয় কাইলৈ পঢ়িলে যেতিয়া মই টপ ফ্ল'ৰত থাকিম তলেদি যে পাৰ হৈ যাবি মোক যে মাতিবি ৰাকেশ দা নেমাতো তেতিয়া এক মিনিট ৰ দেই ফোন এটা আহিছে মোকো কিবা এটা কৰি নিদিয়ে ৰনা কামোৰ দি নাথাকিবি এক লাখ টকা এটা কালিৰ ভিতৰত দিব লাগে জাননে নহয় মানে হে তেৰি গৃহৰক্ষী পদুম তই যাচোন যা কামত লাগেচোন যা কিবা এটা টেনচন লাগি গ'ল জানা সঁচাই কয় না মিছাই কয় ইমান টকা ক'ত পালে পলিচি নকৰে এতিয়া চাম নহয় বেটা দাদাক চিনি পোৱাটো সঁচা কথা কিন্তু দাদাৰ বিষয়ে পেপাৰত লিখিম বুলি মই টকা লোৱা নাই কি কথা কোৱা হে তুমিয়ে মোক ইলেকশ্যন উঠিবলৈ জোৰ দিয়া নাছিলা আৰু এতিয়া টকা নাই লোৱা বুলি ক'লা যে যোৱা ছেপ্টেম্বৰ মাহত তুমি মোৰ পৰা 50,000 টকা লোৱা নাছিলা আৰে সেইটো মই ধাৰলৈহে লৈছো আৰে তুমি পেপাৰত লিখিম বুলি কোৱাৰ কাৰণেতো মই টকাখিনি নালাগে বুলি কৈছিলো তাৰমানে তুমি টকা লোৱাটো সঁচা কথা ছাৰ এওঁ মোৰ কথা পেপাৰত ভালকৈ লিখিম বুলি ক'লে মই বোলো ভাল কথা পেপাৰত লিখিলে মানুহে মোক চিনি পাব জানিব কিন্তু মোৰ কথা এটা তো শব্দও নিলিখিলে জানেনে সেই পইচাখিনি যদি মই মানুহৰ মাজত বিলাই দিলোহেঁতেন তেতিয়া মোৰেই লাভ হ'লহেঁতেন তাৰমানে আপুনি বিজ্ঞাপনৰ বাবে নহয় একো নকৰাকৈ লোকৰ মুখত বাহ বাহ শুনিবলৈহে টকাখিনি দিছে উপায় নাই ছাৰ প্ৰত্যেক দলেই ডাঙৰ ডাঙৰ নেতা মন্ত্ৰী আনি পেলাই সমষ্টিত মিটিং পাতিছেহি মইতো নিৰ্দলীয় পাৰ্টি হিচাপে সেইবোৰ কৰিব নোৱাৰোঁ প্ৰথমতে তেওঁলোকে মোৰ লগত আছো বুলি কৈ পিছত সকলোৱে গা এৰা দিলে নমিনেশ্যনৰ আগতেই মই পাৰ্টি ডনেশ্যনৰ নামত কমেও 50,00,000 টকা খৰচ কৰিলোঁ আনকি নমিনেশ্যনৰ দিনা কেইবাজনকো মই সমৰ্থক আনিবৰ বাবে 10-20,000মানকৈ টকা দিলোঁ সকলোৱে ক'লে হিল দল ভাঙি মানুহ আহিব কিন্তু এজনো নাহিল ছাৰ চাওক ছাৰ মইতো পইচা খৰচ নকৰাকৈ থকা নাই তথাপিতো মানুহবিলাকে মোৰ লগত কিয় তেনেকুৱা কৰিলে ইয়াৰ আগতে আপুনি কিবা সামাজিক কাম কৰিছিল মানে ছাৰ বিজনেছৰ কামত লাগি থাকোঁতে সেইবোৰ কৰিবলৈ সময়েই নাপালোঁ তেনেহ'লে ৰাইজে আপোনাক কেনেকৈ জানিব কেনেকৈ বিশ্বাসত ল'ব আজিলৈকে আপুনি ৰাইজৰ এটা ভাল কাম কৰিয়ে পোৱা নাই অকল টকাৰ জোৰত ইলেকশ্যন জিকিম বুলি ভবাৰ কাৰণে আজি আপুনি পিছ পৰি আছে আৰু আপুনি ছাৰ মোৰ গাত কোনো দোষ নাই
মই এখেতৰ বিষয়ে লিখিব বিচাৰিছিলোঁ কিন্তু মেনেজমেণ্টে নিদিলে মইতো মেনেজমেণ্টৰ বিৰুদ্ধে যাব নোৱাৰোঁ অ' তাৰমানে আপোনালোকে টকা পালে কাৰোবাৰ বিষয়ে ভালকৈ লিখিব আৰু নেপালে নিলিখে কেইটামান টকাৰ কাৰণে নিজৰ বিবেকটো কিয় বেচিছে মানুহে দিয়া সন্মানখিনি ৰাখিবলৈ চেষ্টা কৰিব পাহৰি নাযাব মানুহক শুদ্ধ খবৰ জনোৱাটোৱে আপোনালোকৰ উদ্দেশ্য আৰু দায়িত্ব হয় ছাৰ কেইজনমান মানুহৰ বাবে যাতে গোটেই সংবাদ মাধ্যমটো কলুষিত নহয় সেইটো লক্ষ্য ৰাখিব আৰু শিক্ষিত মানুহ হিচাপে ইয়াতকৈ চাগে আৰু বেছি বুজাব নালাগিব বুজি পাইছোঁ ছাৰ টকাখিনি পাৰিলে এখেতক ঘূৰাই দিব আৰু আপুনিও সামাজিক কাম কাজত ব্ৰতী হওক নিস্বাৰ্থভাৱে সমাজৰ কাম কৰি গ'লে নিজৰ টকা ভাঙি সমৰ্থক গোটোৱা কোনো প্ৰয়োজন নাই এইবাৰ নহ'ল অহাবাৰ নিশ্চয় হ'ব মই এতিয়া বুজি পাইছোঁ ছাৰ ডিউটি মাৰি আছে ভালে হৈছে আজি মানুহ নাছে গাখীৰো নপৰিছে ইমলেচনটো যে মই সদায় হৈ থাকিলে ভাল পাইছোঁ তেতিয়াহে মোৰ জীৱনটো শান্তি থাকিব পাৰিছোঁ আজি মই নিজে নিয়মটো কৈ যাওঁ আই বাগানত যে মাইকী মানুহবোৰে পাত তুলি থাকোঁতে সেই চাইডত যে এটা মতা মানুহ ৰৈ থাকে দেখিছ তোৰ সেইটো নিচিনা লাগিব মোক বাৰু মই হৈ নিচিনা লাগে নেকি ছাৰ আপুনি ডক্টৰজনক ফোন এটা কৰি কৈ দিব নেকি মিছাই তুমি ভয় খাইছা তোমাৰ থাইৰয়ড হোৱা নাই নহয় কোনে কৈছে তোমাক থাইৰয়ড হোৱা বুলি আৰু যদি তুমি মনৰ শান্তনৰ বাবে এবাৰ চেক আপ কৰিব বিচাৰিছা তুমি যাবা মই ফোন কৰি দিম ঠিক আছে ছাৰ এতিয়া এইবিলাক চিন্তা কৰি থাকিব নালাগে এই ৰিপৰ্টটোৰ কথা বুজি পালা নহয় ছাৰ পালো তেওঁলোকে যিটো ৰিপৰ্ট দিব তুমি ডাইৰেক্ট গৈ হেডকোৱাৰ্টাৰত দি আহিবা ঠিক আছে যোৱা অ শুনাচোন শুনা ছাৰ চেণ্টি যদি আছে মাতি থৈ যাবা হ'ব ছাৰ যোৱা কাণ কজাই আছে যে বৰষুণ আৰু লাগে নে কি ইলেকশ্যনটো যেন তেনে পাৰ হৈ যাবলৈ দিয়কচোন এইটো মই খান বৰষুণটো বেছি দি থাকিলে ভাল পায় তো এইটো বৰষুণটো বেছি দি থাকিলে হাল্লাটো ভি কম হ'ব ইলেকশ্যনটো ভি ভাল হ'ব মানে এই ডিউটি দিবলৈ মন নাই বুলি কওক ঐ এইটো কেনে কাহ যক চাই মাতিছ যক ঐ এইটো কি নিবিতে মাতিছ এই যকচোন গ'লে গম পাব নহয় ছাৰ চেণ্টি ছাৰ কবি এই ইম্পৰ্টেণ্ট নাম্বাৰকেইটা আপোনাৰ ডায়েৰীত নোট কৰক যিকোনো মুহূৰ্তত লাগিব পাৰে ঠিক আছে ছাৰ আৰু শুনকচোন কবি ছাৰ
আপুনি এমবিবিএছ কেতিয়া কৰিলে? স্যার আপুনি কি কৈছে মই বুঝিবলৈ নাপাৰিছে। আপুনি যে বিউটিক থাইরয়েড হোৱা বুলি কলে আপুনি কেনেকে গম পালে? নহয় মানে স্যার তাইখানে ডিউটি টাইমতে আলসি কৰি থাকে তো, আৰু স্যার এটো দেখিছেনে নেদেখিছে, তাই ইমান মোটা হৈ যায়ছে। দেখিলো ই গাড়ির ভিতর শুই আছে, লগতে আর ব্যাগটো, আর কি হল বলে মাতি ই উঠি দৌড় মারিলে নহয় গাখির চাকি পেলাই দৌড়ছে। আইয়া মোহন তো অল্প চুপ থাকিবি না, এটা কবি কি হয়েছে? তার পিছে পিছে খেদি আহতে এখেতে লগ পালেই নহয় দাঙি দিছো। ঠিক আছে আপনাখান তাতে অল্প বহিবি, মই খুদি আছে। ঠিক আছে, তোমাখান কি নিমিতে তাইখান গাড়ির ভিতর সোমাইছিলে? স্যার মই ভুলতে সোমালো স্যার। স্যার ইয়ার কথা মুঠে বিচার নকবি, ইয়ার কিবা এটা 2 নম্বর ধান্দা আছে। স্যার সঁচা কথা কইছো স্যার, মই স্যার কেজনমান লড়াই মোক মারিব খেদিছিল, সেই কারণে মই ভয়তে তেখেতর গাড়িত লুকাই আছিল স্যার। তেনেহলে তোমাখান এই ব্যাগটো কি নিমিতে লগত লৈ ফিরিছে? ব্যাগটো মার স্মৃতি স্যার, সেই কারণে সদায় মই লগত লৈ ফুরু স্যার। তোমাখান মুকে একদম কনফিউজ করেছে দেই, তোমাখানকে মই কি করব এতিয়া? সা যদি লাগিছে মই আপনা সহায় করব পাইছো। তোমার অল্প মনে মনে থাকিবি না। এই কি কথা কোয়া হে, কোনে বাধা দিব? ভয় হেই, এই মুকুতে কালই কো ভয় করা মানু নয়। কি গলা ভন্টি, হেই তাইলৈ কোনে ভয় করিব? অ এ আছে ভন্টি, তাই মোর সরটা আছে, ভাত বনাইছিলে দে। হব দিয়া দাদা, কাল আমার কথা পাতি আছো। এ আমার পৌকতার মামিহতর এই হেৰি ওচৰৰে যে সিহঁতৰ লগৰে, মই কথা পাতো। এ ফোনটো কাটিলে যে, এ কাটিলে নে তইহে কাটি দিলি? মিছে মিছে ফোনত ভাত খালি না চাহ খালি না কোনে শুনি ৰাখিব এইবেলা? আ আ মোৰ দেৰি হৈছে ফাদি কৃষ্ণ। এনে আকৌ কাষ্টমাৰ কেয়াৰ নিচিনাকে ফোনত ফেনাই থাকিব, আজি আকৌ মিটু বিয়ে হবলৈ ওলাইছে।